ছাত্ৰ ছাত্ৰীসকল, ভালনে তোমালোকৰ খবৰ? সকলোৱে পঢ়া শুনা কৰিছানে? আজি তোমালোকক মই এটা নতুন বিষয় পঢ়াম, তাৰ বাবে তোমালোকে মোক কেইটামান প্ৰশ্ন উত্তৰ দিব লাগিব। ছাত্ৰ ছাত্ৰীসকল কোৱাচোন, তোমালোকৰ বয়সবোৰ কিমান কিমান হৈছে? মোৰ বয়স 15 বছৰ 5 মাহ হৈছে। এতিয়া নিকি কোৱাচোন, যদি তোমাৰ প্ৰথম জন্মদিনত মায়ে বেংকত 500 টকা থলে, দ্বিতীয় জন্মদিনত 1000 টকা থলে, তৃতীয় জন্মদিনত 1500 টকা থলে, এনেকৈ যদি তোমাৰ 15 বছৰ জন্মদিনলৈ কিমান টকা তোমাৰ মায়ে বেংকত জমা থলে উলিয়াব পাৰিবানে? ছাৰ, অংকটো কৰিব পৰা হ'ব, কিন্তু যোগ কৰোঁতে ছাৰ বহুত দেৰি লাগিব, সময় লাগিব ছাৰ। সেইটোৱে কথা, অংকটো ওলাব কিন্তু অলপ দেৰি লাগিব। ইয়াৰ বাবে এটা আমি এটা উজু নিয়ম চাম। আহা, উজু নিয়মটো কেনেকৈ কৰে মই তোমালোকক আজি দেখাম। এতিয়া চোৱা, সূত্ৰটো সমান্তৰ প্ৰগতিৰ যোগফল উলিয়াব লাগে। এতিয়া এছ এন ইকুৱেল টু এন বাই টু টুৱাইচ এ প্লাছ এন মাইনাছ ওৱান ইন টু ডি। ইয়াত এছ এন হৈছে যোগফল, এ হৈছে প্ৰথম পদ আৰু ডি হৈছে সাধাৰণ অন্তৰ। এ ডি তোমালোকে আগৰ পাঠতে পাইছা আৰু এন হৈছে পদৰ সংখ্যা, এইটো তোমালোকে পাইছা। এতিয়া আমি এই সূত্ৰটো ব্যৱহাৰ কৰি আমি নিকিৰ মাকে কিমান টকা জমা কৰিলে এতিয়া আমি উলিয়াম। আহা চোৱা, এতিয়া তোমালোকৰ নিকিৰ মাকে প্ৰথম জন্মদিনত 500 টকা জমা কৰিছিলে, দ্বিতীয় জন্মদিনত 1000, তৃতীয় জন্মদিনত 1500, এনেকৈ যোগ হৈ গৈ আছে। 15তম জন্মদিনত কিমান টকা জমা কৰিছে আমি উলিয়াব লাগে। এতিয়া চোৱা, 500 যোগ 1000 যোগ 1500 দত্তত 15তম পদলৈ আমি যোগফল উলিয়াব লাগে। এতিয়া তোমালোকে যিটো সূত্ৰ পালা, এই সূত্ৰটো ব্যৱহাৰ কৰি আমি এতিয়া অংকটো কৰিম। চোৱা চোৱা অংকটো, ইয়াত এৰ মান 500, ডিৰ মান তোমালোকে গম পালা 1000 বিয়োগ 500 সমান 500, আৰু এন ইকুৱেল টু 15। এতিয়া সূত্ৰটো মতে আমি পাতি যাওঁ। এছ এন ইকুৱেল টু আছিলে এন বাই টু, ইয়াত এনৰ মান 15, টুৱাইচ এ, ইয়াত এ মান 500, প্লাছ এন মাইনাছ ওৱান ইনটু ডি, গতিকে 15 মাইনাছ ওৱান ইনটু 500। এইধৰণে কেলকুলেশ্যনটো কৰি গ'লে তোমালোকে সহজ হ'ব আৰু কৰি যাবা, আৰু উত্তৰটো ওলাব তোমালোকৰ 60,000। তাৰমানে নিকিৰ মাকে বেংকত জমা কৰিলে 60,000 টকা। অংকটো তোমালোকে বুজি পাইছানে? নিকি, বিতু আৰু বাকী ছাত্ৰ ছাত্ৰীসকল কোৱাচোন, অংকটো বুজি পালানে? আৰু এনেধৰণে অংকবোৰ তোমালোকে কৰিব পাৰিবানে? বুজি পাইছোঁ ছাৰ, মই এতিয়া বহুত ভালকৈ বুজি পাইছোঁ ছাৰ, অংকটো এনেকৈ কৰিব পৰা হ'ব, বৰ সহজ লাগিছে ছাৰ। ছাৰ বুজি পাই গ'লোঁ ছাৰ, এনেকুৱাকৈ কৰিব পৰা হ'ব, আমাৰ পাঠৰ অংকবোৰ ছাৰ এনেকৈ কৰিব লাগিব, আমি পাৰিম ছাৰ। পাৰিবা পাৰিবা, তোমালোকে তোমালোকৰ পাঠৰ অংকবিলাকতো এই সূত্ৰটোতেই কৰা হৈছে, কৰিব লাগিব, আৰু এই সূত্ৰটোতে তোমালোকে কৰিব পাৰিবা। গতিকে তোমালোকে আজি ঘৰত গৈ এই পাঠটোৰ অংকবিলাক কৰিবা, আৰু উদাহৰণটো কেইবাটাও অংক দিয়া আছে, সেইবিলাকো চাবা। এতিয়া আজি মই এই আজিৰ আলোচনাটো ইমানতে সমাপ্ত কৰিছোঁ।